নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। যিহেতু আপোনালোকে গম পাইছেই ডি এছ এছৰ যি নিযুক্তি প্ৰক্ৰিয়া চলি আছে আৰু এডমিট আহিবলৈ বাকী আছে, আৰু গম পাইছে সকলোৱে যে ছেপ্টেম্বৰ শেষত নহ'লে বা অক্টোবৰলৈ আপোনালোকৰ এক্সাম পতা হ'ব, আৰু সেইমতে আপোনালোকে চাগে বহুতে ভাল ধৰণে প্ৰিপেৰেশ্যন কৰি আছে। আৰু আজি এই ভিডিঅ'টো বনোৱাৰ একমাত্ৰ উদ্দেশ্যই হ'ল যে আপোনালোকে কেনেধৰণে প্ৰিপেৰেশ্যন কৰি আছে বা কি কি পঢ়িব লাগিব বা কেনেকুৱা ধৰণৰ কুৱেশ্যন ডি এছ এছত সাধাৰণতে দেখা যায়, সেই সম্বন্ধে মই এইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ যাতে আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব পাৰে আৰু ভাল ধৰণে যাতে প্ৰিপেৰেশ্যন কৰিব পাৰে। ডি এছ এছ এক্সামত সাধাৰণতে আপোনালোকে আসাম হিষ্ট্ৰীৰ কোনো ধৰণৰ প্ৰশ্ন দেখা নাপাব, তাৰ উপৰিও আপোনালোকে আসাম ৰিলেটেড খুব কম সংখ্যকহে কুৱেশ্যন দেখা পাব পাৰে। এতিয়া ডি এছ এছৰ সম্পূৰ্ণ চিলেবাছখন এক্সপ্লেনেশ্যন কৰিবলৈ হ'লে বহুত দীঘলীয়া হ'ব ভিডিঅ'টো, সেইবাবে মই আপোনালোকক এটা চিম্পল ফৰ্মত বুজাই দিব বিচাৰিছোঁ যে কি কি পৰ্চন আপোনালোকে সাধাৰণতে পঢ়িব বা কভাৰ কৰিব, আৰু সেইমতে আপোনালোকে কুৱেশ্যনবিলাক দেখিবলৈ পাব যিহেতু আহি থকা আপোনালোকৰ ডি এছ এছ এক্সামত। তাৰে ভিতৰত আপোনালোকৰ ৰিজনিং, ইণ্ডিয়ান হিষ্ট্ৰী, ৱৰ্ল্ড এণ্ড ইণ্ডিয়ান জিঅ'গ্ৰাফি আপোনালোকে সাধাৰণতে দেখিবলৈ পাব। তাৰপিছতে আছে জেনেৰেল ছায়েন্স আৰু মেথমেটিক্স। ইণ্ডিয়ান হিষ্ট্ৰীত আপোনালোকে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো ভালদৰে চাই যাব, গুপ্তা পিৰিয়ডছখিনি চাই যাব। তাৰপিছতে আপোনাৰ মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীখিনি, এই পৰা দুই এটা কুৱেশ্যন আহিব পাৰে। আৰু বেছিকৈ গুপ্তা পিৰিয়ডছ বা মোগল পিৰিয়ডৰ বেছি কুৱেশ্যন অহা দেখা যায়, আৰু সেইমতে আপোনালোকে চিলেবাছখন ভালদৰে ফ'ল' কৰিব। এতিয়া আপোনালোকক ৱৰ্ল্ড আৰু ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ কি কি আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে মই কৈ দিব বিচাৰিছোঁ যে আপোনালোকে কেপিটেল আৰু কাৰেঞ্চিৰ ওপৰত চাই যাব। ষ্ট্ৰেইট কেনেলছৰ কুৱেশ্যন সঘনাই আহি থাকে, গ্ৰাছলেণ্ডৰ বিষয়ে চাই যাব। তাৰপিছতে আছে লেকছ এণ্ড ৰিভাৰ্ছ, মাউণ্টেইনছ, তাৰপিছত ডেজাৰ্ট আৰু মনুমেণ্ট অলপমান চাই যাব। ঠিক তেনেদৰে ইণ্ডিয়ান পৰ্চনত আপোনালোকে ৰিভাৰ্ছৰ বিষয়ে নেশ্যনেল পাৰ্ক, টাইগাৰ ৰিজাৰ্ভ, তাৰপিছতে ফেষ্টিভেল, ডান্স ফৰ্মছ, ইণ্ডিয়াৰ যিখিনি মাউণ্টেইন ৰেঞ্জ আছে, তাৰপিছতে এগ্ৰিকালচাৰেল ছেক্টৰছত মানে কোনখন ষ্টেটে কোনটো বস্তুত হায়েষ্ট প্ৰডাকশ্যন আছে, ঠিক তেনেধৰণৰ কুৱেশ্যনবিলাক সঘনাই আহি থকা দেখা যায় ডি এছ এছৰ এক্সামত। আৰু লগতে ক্লাছিকেল ডান্স ফৰ্মছখিনিও যথেষ্ট ইম্পৰ্টেণ্ট হয়। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকক এই ক্ষেত্ৰত ইণ্ডিয়ান হিষ্ট্ৰী হওক বা ৱৰ্ল্ড জিঅ'গ্ৰাফী হওক, ইণ্ডিয়ান জিঅ'গ্ৰাফী হওক, কিবা যদি এই দৰকাৰী নথকা বস্তু আপোনালোকে যদি বিচাৰি আছে, টপিক যদি কভাৰ কৰিব পৰা নাই, তেতিয়াহ'লে মোক মেছেজ কৰিব পাৰে মোৰ টেলিগ্ৰাম চেনেলত। আৰু বন্ধু বান্ধৱীসকল, মই আকৌ ক'ব বিচাৰিছোঁ যে মই যিখিনি পৰ্চন আপোনালোকক দি দিছোঁ সেইখিনি পৰ্চনৰ পৰা আপোনালোকৰ 20-30 কুৱেশ্যন কমন পৰিবই, কাৰণ আপোনালোকে যদি সেইখিনি ভালদৰে চাই যায় তেতিয়াহ'লে আপোনালোকে নিশ্চয় উপকৃত হ'ব। আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব যাতে মই এনেধৰণৰ ভিডিঅ' দিবলৈ আৰু অনুপ্ৰেৰিত হওঁ বা উৎসাহ পাওঁ। ধন্যবাদ।